ইয়াতে সিএসপি আছিল পাঞ্জাব ন্যাশনাল ব্যাংকৰ। তেখেতে পিছবেলা 3টা 4টা ফালে আহে, আহি ইয়াতে সিএসপিৰ খোলে আৰু ৰাতি 7টা 7টালৈ ৰখে। কিন্তু কালি কি হ'ল, যেতিয়া 7টামান বজাত আমি কল কৰিলোঁ তেতিয়া ক'লে যে মই বন্ধ কৰি ঘৰলৈ আহি আছোঁ। কিন্তু তাৰপিছত নেক্সট 1 ঘণ্টাৰ পিছত যেতিয়া আমি ঘৰৰ পৰা আকৌ কল কৰা হৈছিল, তাৰপিছত মোৰ মোবাইলটো খালি ৰিং কৰিছে কিন্তু ল'ৰাজন মানে ফোন ৰিচিভ কৰা নাই। এনেকৈ 2-3 ঘণ্টা যোৱাৰ পিছত মানে আমাৰো কিবা এটা সন্দেহ হ'ল। তাৰপিছত মানে আমি চব মানে ঘৰৰ মানুহ চবেই মিলি কিনে আহি বহুত জেগাত লগ বন্ধুবিলাকৰ সোধা পোছা কৰিলোঁ, কোনো মানে ল'ৰাটোৰ কথা ক'ব নোৱাৰে। আৰু ল'ৰাটোৰ লগত লেপটপ আছিল, ৰিয়েলমি মোবাইল আছিল, আৰু আৰু এইখিনিত এজন মানে মানুহে কোৱা মতে এটা বগা গাড়ী আহিছিল, তাতে 2টা মানুহ আছিল। এজন মানুহৰ লগত নামি আহিছিল তেখেতৰ বেংকত, তাৰপিছত বেংকটো বন্ধ কৰি মানুহজনৰ লগত কৈছিল যে বকুত যাব বুলি। তাৰপিছৰ পৰা মানে আৰু ল'ৰাটোৰ কোনো ধৰণৰ সন্ধান নাই। আৰু ল'ৰাটো যিখন বাইক আনিছিলে সেই বাইকখন ইয়াতে আছিল, বাইকখন লক কৰা আছিল। তেখেতে কৈ গৈছিল বোলে এজনক যে মই বকুৰ পৰা আহিছিলে বাইকটো লৈ যাম, তাৰপিছত আৰু এতিয়ালৈ ঘূৰি নাহিল। আৰু এতিয়া কিবা সন্দেহ আপোনালোকৰ? সন্দেহটো এতিয়া বৰ্তমান সন্দেহ কৰিব পৰা একো নাই, কিন্তু এনেকুৱা যে হ'ল এইটো মানে আমি আচৰিত হৈ গৈছোঁ। কাৰণ এনেকৈ যিহেতু ল'ৰাটো বহুত ভদ্ৰ হয় আৰু চবেই জানে 8টা 8:30 পিছলৈ বাহিৰত নাথাকে, ঘৰতে যায় সোনকালে, ৰাজি এনেকুৱা হ'ব বুলি আমি কেতিয়াও ভবা নাছিলোঁ। এতিয়া সন্দেহ এতিয়ালৈ আমি কাৰো ওপৰত কৰিব পৰা এটা হেৰি হোৱা নাই। এনেকুৱাই হ'ব যিহেতু এখন বগা মাৰুতিত 2টা মানুহ আহিছিল, তাৰে তাকে উঠাই লৈ গৈছে। এতিয়া আমাৰ সন্দেহটো কিডনেপিঙেৰে হ'ব লাগে। আৰু ইয়াতে CSP আছিল পাঞ্জাব নেশ্যনেল বেংকৰ। তেখেতে পিছবেলা 3টা 4টা ফালে আহে, আহি ইয়াতে CSPৰ খোলে আৰু ৰাতি 7টা 7টালৈ ৰখে। কিন্তু কালি কি হ'ল, যেতিয়া 7টামান বজাত আমি কল কৰিলোঁ তেতিয়া ক'লে যে মই বন্ধ কৰি ঘৰলৈ আহি আছোঁ। কিন্তু তাৰপিছত নেক্সট 1 ঘণ্টাৰ পিছত যেতিয়া আমি ঘৰৰ পৰা আকৌ কল কৰা হৈছিল, তাৰপিছত মোৰ মোবাইলটো খালি ৰিং কৰিছে কিন্তু ল'ৰাজন মানে ফোন ৰিচিভ কৰা নাই। এনেকৈ 2-3 ঘণ্টা যোৱাৰ পিছত মানে আমাৰো কিবা এটা সন্দেহ হ'ল। তাৰপিছত মানে আমি চব মানে ঘৰৰ মানুহ চবেই মিলি কিনে আহি বহুত জেগাত লগ বন্ধুবিলাকৰ সোধা পোছা কৰিলোঁ, কোনো মানে ল'ৰাটোৰ কথা ক'ব নোৱাৰে। আৰু ল'ৰাটোৰ লগত লেপটপ আছিল, ৰিয়েলমি মোবাইল আছিল, আৰু আৰু এইখিনিত এজন মানে মানুহে কোৱা মতে এটা বগা গাড়ী আহিছিল, তাতে 2টা মানুহ আছিল। এজন মানুহৰ লগত নামি আহিছিল তেখেতৰ বেংকত, তাৰপিছত বেংকটো বন্ধ কৰি মানুহজনৰ লগত কৈছিল যে বকুত যাব বুলি। তাৰপিছৰ পৰা মানে আৰু ল'ৰাটোৰ কোনো ধৰণৰ সন্ধান নাই। আৰু ল'ৰাটো যিখন বাইক আনিছিলে সেই বাইকখন ইয়াতে আছিল, বাইকখন লক কৰা আছিল। তেখেতে কৈ গৈছিল বোলে এজনক যে মই বকুৰ পৰা আহিছিলে বাইকটো লৈ যাম, তাৰপিছত আৰু এতিয়ালৈ ঘূৰি নাহিল। আৰু এতিয়া কিবা সন্দেহ আপোনালোকৰ? সন্দেহটো এতিয়া বৰ্তমান সন্দেহ কৰিব পৰা একো নাই, কিন্তু এনেকুৱা যে হ'ল এইটো মানে আমি আচৰিত হৈ গৈছোঁ। কাৰণ এনেকৈ যিহেতু ল'ৰাটো বহুত ভদ্ৰ হয় আৰু চবেই জানে 8টা 8টাৰ পিছলৈ বাহিৰত নাথাকে, ঘৰতে যায় সোনকালে, ৰাজি এনেকুৱা হ'ব বুলি আমি কেতিয়াও ভবা নাছিলোঁ। এতিয়া সন্দেহ এতিয়ালৈ আমি কাৰো ওপৰত কৰিব পৰা এটা হেৰি হোৱা নাই। এনেকুৱাই হ'ব যিহেতু এখন বগা মাৰুতিত 2টা মানুহ আহিছিল, তাৰে তাকে উঠাই লৈ গৈছে। এতিয়া আমাৰ সন্দেহটো কিডনেপিঙেৰে হ'ব লাগে। আৰু